আজি গুৱাহাটীত আনুষ্ঠানিকভাৱে শুভাৰম্ভ হ'ব অসম দৰ্শন আঁচনি। 710 কোটি টকাৰ অসম দৰ্শনৰ অভিলাষী আঁচনি শুভাৰম্ভ কৰিব ৰাজ্য চৰকাৰে। মন্দিৰ, মছজিদ, দেৱালয়, গীৰ্জাঘৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে অভিলাষী আঁচনি অসম দৰ্শন। 915খন ধৰ্মীয় ক্ষেত্ৰলৈ আগবঢ়োৱা হ'ব 10 লাখ টকাকৈ অনুদান। শুভাৰম্ভ অনুষ্ঠানত সমাগম ঘটিব 10,000 বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ প্ৰতিনিধি। অসমত এইটো প্ৰথম হিষ্ট্ৰী হ'ব। ইয়াৰ আগতে ৰাজ সাহাৰ্য তেনেকৈ দিয়াৰ কোনো নজিৰ নাছিলে। এই চৰকাৰে প্ৰথমতে আমাৰ ইয়ালৈ আহি পৰিদৰ্শন কৰিছিলে, তাৰপিছত ৰাজ সাহাৰ্য আজি ঘোষণা কৰিছে। আমি নথৈ আনন্দিত হৈছোঁ। আমাৰ বৰ আনন্দ লাগিছে যিহেতু আমাৰ নামঘৰ ভাগৰ এই অসম দৰ্শন অনুষ্ঠানটিত আমাৰ নামঘৰ ভাগৰ নাম অন্তৰ্ভুক্ত হৈছে। অসম দৰ্শন আঁচনি অন্তৰ্ভুক্ত প্ৰায় আমাৰ গোলাঘাট জিলাৰ প্ৰায় 23খনমান ধৰ্মীয় অনুষ্ঠান ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। 10 লাখ টকা যিটো দিব আমাৰ অন্তঃগাঁথনি উন্নয়নৰ কাৰণে, এইটো সঁচাকৈ আমি হয়তো ৰাইজৰ সুবিধাত কিছু সা সুবিধা আগবঢ়াব পাৰিম। আৰু আমাৰ ইয়াত যথেষ্ট বিবাহ বা অন্যান্য মাংগলিক কাৰ্যবিলাক অনুষ্ঠিত হৈ থাকে, তাৰ কাৰণেও আমাৰ হয়তো সুবিধা হ'ব। আমি শিৱসাগৰবাসী হিচাপে নথৈ আনন্দিত হৈছোঁ, কাৰণ অসমৰ বিশেষকৈ উজনি অসমৰ যথেষ্ট দৰগাহ, সত্ৰ, দেৱালয় আছে, তেওঁলোক জহিক হৈ গৈছে। আমাৰ ইয়াতো ভালেখিনি দৰগাহ আছে। এই দৰগাহখিনি 400 বছৰ পুৰণা। গতিকে এই দৰগাহসমূহৰ লগতে বাকী যিবিলাক নামঘৰ আছে ঐতিহ্যপূৰ্ণ 100 বছৰ আগৰ, সেইসকলক মানে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াটো চৰকাৰৰ বৰ সুন্দৰ কাম বুলি আমি ভাবিছোঁ।